সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ ইউটিউব চেনেল শিক্ষা হথদীলৈ স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আগৰ ভিডিঅ'টোত আমি অনুশীলনী ফ'ৰ বিৰ এক নম্বৰ আৰু দুই নম্বৰ এই দুটা অংক আলোচনা কৰিছিলোঁ আজি তিনি নম্বৰৰ পৰা কেইটামান অংক আলোচনা কৰিম তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা আহচোন আমি আজি তিনি নম্বৰ অংকটো আৰম্ভ কৰোঁ তিনি নম্বৰ অংকটো দিয়া হৈছে যে ওপৰৰ চিত্ৰ তিনিত এ বি আৰু চি ডি ৰেখাৰ দুডালক ই এফ চাইডকে ক্ৰমে পি আৰু কিউ বিন্দুত এনেদৰে ছেট কৰিছে যাতে এংগল বি পি ই ইকুৱেল টু চেভেণ্টি ডিগ্ৰী আৰু এংগল পি কিউ চি ইকুৱেল টু ওৱান টেন ডিগ্ৰী দেখুওৱা যে এ বি সমান্তৰাল চি ডি এই চিত্ৰটো আমি দুই নম্বৰটোৰ ক্ষেত্ৰত আমি দুই নম্বৰ চিত্ৰটো আলোচনা কৰিছিলোঁ আমি এই তিনি নম্বৰ চিত্ৰটো আলোচনা কৰিম তিনি নম্বৰ অংশটোৰ কাৰণে ইয়াত আমাক দিয়া আছিলে এ বি আৰু চি ডি দুডাল ৰেখা আৰু ইয়াক ই এফ চাইডককৈ চেট কৰিছে পি আৰু কিউ বিন্দুত এইটো পি বিন্দু এইটো কিউবিন্দু আৰু এতিয়া বি পি ই বি পি ই এই কোনটো চেভেণ্টি ডিগ্ৰী আৰু পি কিউ এছ পি কিউ চি পি কিউ চি এই কোনটো ওৱান টেন ডিগ্ৰী হৈছে এতিয়া আমি প্ৰমাণ কৰিব লাগে এ বি সমান্তৰাল চি ডি আমি চিত্ৰটো আঁকি ল'লোঁ আৰু অংকটো ইয়াত কৰি লৈছোঁ তোমালোকক এতিয়া বুজাই দিম কেনেকৈ কৰিছোঁ এ বি ৰেখাৰ ওপৰত এ বি ৰেখাৰ এই এ বি নামৰ এই ৰেখাডালৰ ওপৰত ই পিডালডাল ৰশ্মি থিয় হৈ আছে তেতিয়া ইয়াত দুটা কোণ উৎপন্ন হৈছে এটা এ পি ই আৰু আনটো হৈছে ই পি বি এই দুটা কোণৰ যোগফফল এশ আশী ডিগ্ৰী হ'ব ৰৈখিক জোৰ হিচাপে আছে এইখন দুটা গতিকে আমি সেইকাৰণে লিখিছোঁ এংগল বি পি ই বি পি ই আৰু এ পি ইকুৱেল টু ওৱান এইটি ডিগ্ৰী কাষত লিখি দিব লাগিব ৰৈখিক জোৰ আমাৰ বি পি ইৰ মান দিয়া আছিলে ছেভেণ্টি ডিগ্ৰী চেভেণ্টি ডিগ্ৰী পাতিলোঁ আৰু এ পি ই মানটো আমাৰ দিয়া হোৱা নাই সেইটো আমি উলিয়াই ল'ম আৰু ইফালে ওৱান এইটি ড্ৰি থাকিল ছেভেণ্টি ডিগ্ৰীটো ইফালে আমি পক্ষান্তৰ কৰিলোঁ আৰু বিয়োগ কৰোঁতে আমাৰ এ পি ই মানটো ওলাইছে ওৱান টেন ডিগ্ৰী এ পি ই এই কোনটোৰ মান ওৱান টেন ডিগ্ৰী ওলাল তাৰপিছত চোৱা আকৌ পি কিউ চি এই কোনটোৰ মানটো আমাক দিয়া আছিলে ওৱান টেন ডিগ্ৰী গতিকে আমি ওৱান টেন ডিগ্ৰী পালোঁ সেইটো আমাক দিয়া আছে এইটো আমি দুই নম্বৰ সমীকৰণ হিচাপে ধৰি ললোঁ আমি এক আৰু দুইৰ পৰা যদি চাওঁ তেতিয়াহ'লে ইয়াতে এ পি ই আছে আৰু ইয়াতে পি কিউ চি আছে এ পি ই ৰ মানটো ওৱান টেন ডিগ্ৰী আৰু পি কিউ চিৰ মানটো ওৱান টেন ডিগ্ৰী দুয়োটা একে হৈছে ৰাইট হেণ্ড ছাইডত সেইকাৰণে আমি দুয়োটা অনুৰূপ কোণ বুলি ক'ব পাৰিম এই কোনটো এই কোনটো অনুৰূপ কোণ দেখিছা এইডাল ৰেখাৰ ওপৰত এই চাইডকডালে এইটো কোন উৎপন্ন কৰিছে ওৱান টেন ডিগ্ৰী অনু এইটো কোণৰ এইটো কোন অনুৰূপ কোন হ'ব হৈছে গতিকে যদি অনুৰূপ কোন হয় তেতিয়াহ'লে আমি পাইছিলোঁ যে দুডাল সমান্তৰাল ৰেখাক যদি এডাল চেডকে ছেদ কৰে তেতিয়া তাৰ অনুৰূপ কোণবোৰ সমান একান্ত কোণবোৰ সমান আৰু চেডকৰ একেফালে থকা কোনবোৰ সমান হয় আৰু তাৰ ওলোটাকৈ যদি আমি চাওঁ যদি অনুৰূপ কোনবোৰ সমান হয় দুডাল সমান্তৰাল ৰেখাৰ একান্ত গোণবোৰ সমান হয় তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল ৰেখা হ'ব সেইকাৰণে আমি লিখিব পাৰিম এ বি সমান্তৰাল চি টি ইয়াতে আমাৰ প্ৰুভ হৈ গ'ল তিনি নম্বৰ অংকটোৰ এইবাৰ আমি চাৰি নম্বৰ অংকলৈকে গুচি যাম চাৰি নম্বৰ অংকটো দিয়া আছে যে তলচিত্ৰবোৰত পি আৰু কিউ ৰেখা দুডালক আৰ চেডকে চেট কৰিছে পি আৰু কিউ সমান্তৰাল হয় নে নহয় পৰীক্ষা কৰা প্ৰথমতে আমি এই চিত্ৰটো ল'ব বিচাৰিছোঁ চোৱা চিত্ৰটো আঁকি লৈছোঁ পি আৰু কিউ দুডাল সমান্তৰাল ৰেখা হয়নে নহয় তাক পৰীক্ষা কৰিব লাগে আৰ চেডকে চেট কৰিছে আমি এটা ধৰি লৈছোঁ কোনকেইটাৰ নাম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট চাৰিটা কোন এতিয়া আমাৰ এংগল ওৱান কোণৰ মান দিয়া আছিলে ফৰ্টি ফাইভ ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী দিয়া আছে তাৰপিছত এংগ'ল এইট কোণৰ মান দিয়া আছে ওৱান থাৰ্টি ফাইভ ডিগ্ৰী ওৱান থাৰ্টি ফাইভ ডিগ্ৰী দিয়া আছে এতিয়া আমি প্ৰমাণ কৰিম যে এংগল ওৱান আৰু এংগল ফাইভ এংগুল ওৱান আৰু এংগল ফাইভ অনুৰূপ কোন হ'ব এই কোনটো এই কোনটো অনুৰূপ কোন হ'ব আমি অনুৰূপ কোণৰ বিষয়ে ইতিমধ্যে আগতেই ধাৰণা দিছোঁ গতিকে অনুৰূপ কোন যিহেতু হৈছে গতিকে এংগল ফাইভৰ মানটো ফৰ্টি ফাইভ ডিগ্ৰী হ'ব এংগল ওৱান আৰু এংগল ফাইভ সমান হোৱাৰ কাৰণে এংগল ফাইভৰ মানটো ফৰ্টি ফাইভ ডিগ্ৰী হৈছে কাৰণ অনুৰোপ কণ সিহঁত এইটো এক নম্বৰ বুলিয়ে ধৰি ল'লোঁ এইবাৰ আকৌ এংগল ওৱান চোৱা এংগল ওৱানৰ প্ৰতি কোন এংগল থ্ৰী সিহঁতৰ মান একে সমান হ'ব কাৰণ আমি জানো যে বিপত্তি কোণবোৰ সমান হয় গতিকে বিপতীয় কোণ হোৱা হেতুকে এংগুল থ্ৰীৰ মানো কিমান হ'ব ফৰ্টি ফাইভ ডিগ্ৰী হ'ব ফৰ্টি ফাইভ ডিগ্ৰী গ'ল এইটো দুই নম্বৰ সমীকৰণ বুলি আমি ধৰি লৈছোঁ এতিয়া এক আৰু দুইৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে ৰাইট হেণ্ড ছাইডত ফৰ্টি ফাইভ ফৰ্টি ফাইভ আছে গতিকে এংগল ফাইভ আৰু এংগুল থ্ৰীও আমাৰ কি হ'ব সমান হ'ব আৰু ইয়াত আমি চিত্ৰটোত যদি চাওঁ তেতিয়াহ'লে এংগল ফাইভ আৰু এংগল থ্ৰী এইযোৰ একান্তৰ কোণ হৈ আছে আমাৰ দেখিছা একান্তৰ কোণ হৈ আছে যদি একান্তৰ কোন হয় তেতিয়াহ'লে কি হ'ব পি আৰু কিউ সমান্তৰাল হ'ব পি আৰু কিউ ৰখা দুডাল সমান্তৰাল হ'ব তোমালোকে অংকটো ভালদৰে চাই লোৱা হৈছে এইবাৰ আমি দুই নম্বৰটোলৈকে গুচি গৈছোঁ চাৰি নম্বৰ দুইটো ইয়াতো আমাৰ পি আৰু কিউ সমান্তৰাল হয় নহয় পৰীক্ষা কৰিব দিছে আমি অংকটো পাতি ললোঁ ঠিক একেদৰে আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট বুলি আমাৰ যি আঠটা কোন উৎপন্ন হৈছে কেইটাত আমি নামকৰণ কৰি লৈছোঁ আৰু এংগুল ওৱানৰ মান দিয়া আছে ওৱান ফিফটিন ডিগ্ৰী আৰু এংগুল ছিক্সৰ মান দিয়া আছে ছিক্সটি ফাইভ ডিগ্ৰী এতিয়া আমি প্ৰমাণ কৰিম এংগুল ওৱান আৰু এংগুল থ্ৰী সমান হ'ব কাৰণ ইহঁত ভিপ্ৰটিভ কোন সেইকাৰণে লিখিলোঁ এংগুল ওৱান ইকুৱেল টু এংগুল থ্ৰী ভিপ্ৰটিভ কোন এংগুল ওৱানৰ মান যিহেতু ওৱান ফিফটিন ডিগ্ৰী আছে এংগুল থ্ৰী মানুহ কিমান হ'ব ওৱান ফিফটিন ডিগ্ৰী হ'ব সেইটো আমি এক নম্বৰ বুলি ধৰি লৈছোঁ এইবাৰ আমি ইয়াত যদি চাওঁ এংগল ফাইভ আৰু এংগল ছিক্স এই দুটা কোন ৰৈখিক জুৰিয়া কোন হৈ আছে গতিকে এংগ'ল ফাইভ আৰু এংগল ছিক্স আমি লৈ ল'লোঁ ইয়াত যুগফল ওৱান এইট্টি ডিগ্ৰী হ'ব আমি আগতে জানো যে দুটা কোন ৰৈসিক যোৰৰ জুৰিয়া কোণৰ ৰৈখিক জুৰিয়া কোণৰ যোগফ ফল ওৱান এইট্টি ডিগ্ৰী হয় সেইকাৰণে আমি ওৱান এইট্টি ডিগ্ৰী পাতি ল'লোঁ ইয়াত আমাৰ যিহেতু এংগল ছিক্সৰ মান দিয়া আছিলে ছিক্সটি ফাইভ ডিগ্ৰী তাত বহুৱাই দিলোঁ এংগল ফাইভটো উলিয়াব লাগিলে আমি এং ওৱান এইট্টি ডিগ্ৰী পৰা ছিক্সটি ফাইভ মাইনাছ কৰিলে আমি ওৱান ফিফটিন ডিগ্ৰী পাম এইটো দুই নম্বৰ হ'ল এয়া আমি যদি চাওঁ এক নম্বৰ দুই নম্বৰৰ পৰা ৰাইট হেণ্ড চাইড দুটা সমান হৈছে আমাৰ যদি সমান হৈছে তেতিয়াহ'লে লেফ্ট হেণ্ড ছাইড দুটা সমান হ'ব এংগুল থ্ৰী আৰু এংগল ফাইভো সমান হ'ব এতিয়া আমি যদি চাওঁ ইয়াতে দেখিছোঁ যে এংগুল থ্ৰী আৰু এংগুল ফাইভ একান্তৰ কোন গতিকে আমি লিখিম এক আৰু দুইৰ পৰা আমি পাওঁ এংগল থ্ৰী ইকুল টু এংগল ফাইভ কাৰণ ইহঁত একান্তৰ অন্ত কোন আৰু সেইকাৰণে পি আৰু কিউ সমান্তৰাল ৰেখা হ'ব তিনি নম্বৰটো তোমালোকে কৰিবা তিনি নম্বৰটো সমান্তৰাল ৰেখা নহ'ব কিয়নো পি আৰু কিউ একেটা বিন্দুত লগ লাগিবগৈ গতিকে এইটো তোমালোকে কৰিবলৈ চেষ্টা কৰিবা নোৱাৰিলে মই পিছৰ ভিডিঅ'টোত এই অংকটো সমাধান কৰি দিবলৈ চেষ্টা কৰিম এইবাৰ আমি সমাধান কৰিব বিচাৰিছোঁ ছয় নম্বৰ অংকটো পাঁচ নম্বৰ অংকটো আমি শেষৰ ভিডিঅ'টোত আলোচনা কৰিম এই অনুশীলনীটো অৰ্থাৎ এই পাঠটোৰ শেষৰ যিটো ভিডিঅ' হ'ব ইয়াৰ পিছৰ ভিডিঅ'টোত আমি পাঁচ নম্বৰতো আলোচনা কৰিম এতিয়া আমি ছয় নম্বৰত আলোচনা কৰিব বিচাৰিছোঁ যে কাষৰ চিত্ৰত এ বি সমান্তৰাল চি ডি এংগল এ বি ইকুৱেল টু ফ'ৰ্টি ডিগ্ৰী এংগল চি ডি ইকুৱেল টু থাৰ্টি ফাইভ ডিগ্ৰী হ'লে এংগল বি ই ডিৰ মান নিৰ্ণয় কৰা চিত্ৰটো আমাৰ ইয়াত দিয়া আছে আমি চিত্ৰটো অংকন কৰি ল'লোঁ চিত্ৰটো আমি অংকন কৰি লৈছোঁ আৰু অংকন কৰি লোৱাৰ পিছত আমি ইতিমধ্যে ইয়াত পাইছোঁ যিহেতু এ বি সমান্তৰাল চি ডি বুলি দিয়া আছে আমি এ বি আৰু চি ডি সমান্তৰাল দেখিছোঁ এইবাৰ আমি জি এফ নামৰ আন এডাল ৰেখা এ বি আৰু চি ডি সমান্তৰালকৈ আঁকি লৈছোঁ সেইখিনি আমি লিখিম ইয়াত লিখিছোঁ দিয়া আছে যে এ বি সমান্তৰাল চি ডি এইটো আমাক দিয়া আছে আৰু আমাক দিয়া আছে এংগল এ বি ই এ বি ই এই কোনটোৰ মান দিয়া আছে আমাক ফৰ্টি ডিগ্ৰী আৰু চি ডি ই এই কোনটোৰ মান দিয়া আছে আমাক থাৰ্টি ফাইভ ডিগ্ৰী এতিয়া আমি নিৰ্ণয় কৰিব লাগে বি বি ই ডি এই ডাঙৰ কোনটো নিৰ্ণয় কৰিব লাগে এই কোনটো নিৰ্ণয় কৰিব লাগিলে আমি প্ৰমাণ অসুবিধাৰ কাৰণে আমি এ বি আৰু চি ডি সমান্তৰালকৈ জি এফ ৰেখা অংকন কৰি লৈছোঁ তাৰপিছত আমি দুটা কোন পালোঁ ইয়াত এটা হৈছে এফ ই বি আৰু আনটো হৈছে ডি ই এফ এতিয়া আমি যদি চাওঁ এ বি ই আৰু বি ই এফ এই দুটা কোন সমান হ'ব এই কোনটো ইয়াতে এইটো কোন আৰু ইয়াতে এইটো কোন সমান হ'ব কাৰণ এই বি এফডাল বি ই ডাল হৈছে চেদক আৰু এ বি আৰু জি এফ নামৰ এই সমান্তৰাল লেখাডালৰ চেডক হৈছে বি ই সেয়েহে এই কোনটো আৰু এই কোনটো সমান হৈছে কাৰণ একান্তৰ কোন হ'ব সেইকাৰণে আমি লিখি দিছোঁ এংগল এ বি ই ই ইকুৱেল টু এংগল বি ই এফ একান্তৰ কোন এ বি ইৰ মানটো যিহেতু আমাক ফৰ্টি ডিগ্ৰী দিয়া আছিলে আমি বি ই এফৰ মানুহে ফৰ্টি ডিগ্ৰী পাম তাৰপিছত একেদৰে আমি চি চি ডি ই এই কোনটোৰ মান আমাক দিয়া আছে চি ডি ইৰ আৰু ডি ই এফ এই কোনটোৰ মান আমি পামগৈ একে সমান কোন পাম এই কোনটোৰ সমান এইটো কোন পাম কিয়নো এই কোনটো আৰু এই কোনটো একান্ত কোন হ'ব কাৰণ জি এফ আৰু চি ডি সমান্তৰাল লেখা দলৰ চেদ গৈছে ডি ই আমি সেইকাৰণে লিখিলোঁ ডি ই এফ ইকুৱেলটো থাৰ্টি ফাইভ ডিগ্ৰী এতিয়া বি ই ডি উলিয়াবলৈ আমাৰ সহজ হৈ পৰিম কাৰণ এই ইয়াতে এটা কোন আৰু এটা এটা কোন আছে এই দুটা কোন যোগ কৰি দিলে আমাৰ বি ই ডি মান পাম সেইকাৰণে আমি লিখিছোঁ এটাকৈ বি ই ডি ইকুৱেল টু বি ই এফ আৰু ডি ই এফ এই দুটা যোগ কৰি দিম যোগ কৰি দিলে বি ই এফৰ মান পাইছিলোঁ ফৰ্টি ডিগ্ৰী আৰু ডি ই এফৰ মান পাইছিলোঁ আমি থাৰ্টি ফাইভ ডিগ্ৰী দুটা যোগ কৰি দিওঁতে আমাৰ ছেভেণ্টি ফাইভ ডিগ্ৰী ওলাইছে আমাৰ যিটো উলিয়াব দিছিলে বি ই ডি মানটো আমাক কৈছিলে বি ই ডিৰ মান নিৰ্ণয় কৰা আমি বি ই ডি মান পাই গ'লো ছেভেণ্টি ফাইভ ডিগ্ৰী এইটো অংক হৈছে তোমালোকে এবাৰ ভালদৰে চোৱা অংকটো হৈছে তোমালোকে সাত নম্বৰ অংকটো সমাধান কৰিবলৈ চেষ্টা কৰিবা এইটো চুত্যৰ সহায়ত এইবাৰ আমি আঠ নম্বৰ অংকটো সমাধান কৰিব বিচাৰিছোঁ আমি শেষৰ ভিডিঅ'টোত ন নম্বৰ দহ নম্বৰ আৰু পাঁচ নম্বৰ যদি তোমালোকে সাত নম্বৰটো নোৱাৰা সাত নম্বৰটো সমাধান কৰিবলৈ চেষ্টা কৰিম আজি আঠ নম্বৰ অংকটো সমাধান কৰি আজিৰ ভিডিঅ'টো সামৰণি মাৰিম আৰু চাছত আঠ নম্বৰ অংকটো কি দিয়া আছে আমি চাই লৈছোঁ কাষৰ চিত্ৰ ট্ৰিভুজ এ বি চিৰ এংগল বি এ চি ইকুৱেল টু ছিক্সটি ফাইভ ডিগ্ৰী বি এ সমান্তৰাল চি ই আৰু এংগল চি ই চি ডি ইকুৱেল টু ফিফটি ফাইভ ডিগ্ৰী হ'লে এংগল এ চি ই আৰু এংগল এ বি চিৰ মান নিৰ্ণয় কৰা আমি চিত্ৰটো ইয়াত আঁকি লৈছোঁ এইটো চিত্ৰ আমি ইয়াত আঁকি ল'লোঁ আঁকি লোৱাৰ পিছত আমাৰ যিখিনি দিয়া আছে মান ইণ্ডিকেট কৰা আছে সেইখিনি আমি লিখি ল'লোঁ যে দিয়া আছে এংগল বি এছ চি ইকুৱেল টু ছিক্সটি ফাইভ ডিগ্ৰী আৰু এংগল ই চি ডি ইকুৱেল টু ফিফটি ফাইভ ডিগ্ৰী যিহেতু আমাক বি এ সমান্তৰাল চি ই বুলি কৈছে বি এ সমান্তৰাল চি ই বুলি কৈছে গতিকে সমান্তৰাল যদি হয় তেতিয়াহ'লে ইয়াতে উৎপন্ন হোৱা কোনটো আৰু ইয়াত উৎপন্ন হোৱা কোনটো সমান হ'ব এই কোনটো আৰু এই কোনটো সমান হ'ব কাৰণ একান্তৰ কোন হৈছে এ বি আৰু চি সমান্তৰাল ৰেখাৰ দলৰ এছ চি চেডক হৈছে গতিকে আমি লিখিছোঁ সেইকাৰণে বি এ সমান্তৰাল চি দিয়া আছে এ চি চেডক এতিয়া এংগুল বি এছ চি ইকুৱেল টু এংগল এছ চি ই একান্তৰ কোন গতিকে এংগুল এছ চিৰ মানটো ছিক্সটি ফাইভ ডিগ্ৰী কাৰণ বি এ চিৰ মানটো আমাক ছিক্সটি ফাইভ ডিগ্ৰী দিয়া আছে হৈছে আকৌ আমি এংগুল বি চি ডি বি চি ডি এইডাল এটা ৰেখা দেখিছোঁ আমি সেখাডাল লিখিছোঁ ইয়াৰ মাপ হৈছে ওৱান এইট্টি ডিগ্ৰী কাৰণ এডাল শৰ ৰেখাত ওৱান এইট্টি ডিগ্ৰী থাকে সৰল কোন হিচাপে থাকে গতিকে আমি লিখি ল'লোঁ যে এংগুল বি চি ডি ইকুল ওৱান এইট্টি ডিগ্ৰী এডাল শৰ ৰেখা এতিয়া বি চি ডিৰ ভিতৰত আমাৰ কি কি কোন সোমাইছে চাইছোঁ এটা হৈছে এ চি বি সেইকাৰণে লিখিলোঁ এছ চি বি দেখিছে আৰু আনটো হৈছে এ চি ডি এছ চি ডি ওৱান এইটি ডিগ্ৰী আৰু এ চি ডি কোনটোৰ ভিতৰত আমাৰ দুটা কোন আছে এছ চি ডিৰ ভিতৰত আছে এছ চি ই আৰু ই চি ডি সেইকাৰণে আমি লিখিলোঁ এংগল এছ চি ই প্লাছ ই চি ডি ই গ'ল ওৱান এইট্টি ডিগ্ৰী এছ চি বিৰ মানটো আমাৰ দিয়া হোৱা নাই এছ চি বি মানটো আমি এছ চি বি বুলিয়ে ৰাখিলোঁ এছ চি ই মানটো আমি পাইছিলোঁ ছিক্সটি ফাইভ ডিগ্ৰী বহুৱাই দিলোঁ ই চি ডিৰ মানটো আমাক দিয়া আছে প্ৰশ্নত ফিফটি ফাইভ ডিগ্ৰী সেইটো বহুৱাই দিলোঁ দুইটাকৈ যোগ কৰি আমি এইফালে পৰীক্ষান্তৰ কৰিলোঁ ওৱান টুৱেণ্টি ডিগ্ৰী হ'ব আৰু এ চি বিৰ মানটো হ'ব আমাৰ কিমান ছিক্সটি ডিগ্ৰী এতিয়া আমি এছ চি বি মানটো পালোঁ ইয়াত এ চি বি মান পালোঁ বি এছ চিৰ মান দিয়া আছে কিন্তু এই কোনটো মানটোহে আমি নিৰ্ণয় কৰিব লাগে এ বি চি কোণৰ মান নিৰ্ণয় কৰিব দিছে আমাক প্ৰশ্নত গতিকে সেইকাৰণে আমি ত্ৰিভুজটো লৈ ল'ম ত্ৰিভুজ এ বি চিটোৰ সহায়ত আমি উলিয়াব পাৰিম গতিকে সেইকাৰণে লিখিছোঁ যে ত্ৰিভুজ এ বি চিৰ পৰা আমি পাওঁ এংগল এ বি চি এংগল এ বি চি প্লাছ এংগল বি এ চি প্লাছ এংগল এছ চি বি ইকুৱেল টু ওৱান এইটি ডিগ্ৰী হ'ব কাৰণ আমি জানো যে এটা টি ভুজা তিনিওটা কোণৰ সমষ্টি এশ আশী ডিগ্ৰী তথাপিও আমি লিখি দিছোঁ যে টি ভোজা তিনিটা কোণ বুলি আৰু গোটেইকেইটা কোণৰ ভিতৰত আমি দুটা কোন ইতিমধ্যে পাইছোঁ সেইটো হৈছে বি এছ চিৰ মানটো আমাক দিয়াই আছে প্ৰশ্নত ছিক্সটি ফাইভ ডিগ্ৰী বি এছ চিৰ মানটো দিয়া আছে ছিক্সটি ফাইভ ডিগ্ৰী আৰু এছ চি এছ চি বি মানটো আমি উলিয়াই লৈছিলোঁ ছিক্সটি ডিগ্ৰী গতিকে দুয়োটাকে যোগ কৰিলোঁ ছিক্সটি ফাইভ আৰু ছিক্সটি আমি ওৱান টুৱেণ্টি ফাইভ পাম সেইটো আমি ওৱান এইট্টি ডিগ্ৰীপৰা মাইনাছ কৰিলে আমি এ বি চি মান নিৰ্ণয় কৰিব পাৰিম কিমান ফিফটি ফাইভ ডিগ্ৰী আৰু শেষত আমি লিখি দিছোঁ এংগুল এছ চি ই যিহেতু আমাৰ যিটো আপোনাৰ মান নিৰ্ণয় কৰিব দিছিলে এটা হৈছে এছ চি ই আৰু আনটো হৈছে এ বি চি এছ চি ইৰ মানটো আমি ছিক্সটি ফাইভ ডিগ্ৰী পাইছিলোঁ ছিক্সটি ফাইভ ডিগ্ৰী পাইছিলোঁ আৰু আমি এ বি চিৰ মানটো পাই গ'লোঁ কিমান ফিফটি ফাইভ ডিগ্ৰী আমি শেষত লিখি দিছোঁ মৰ্ম ছাত্ৰ ছাত্ৰী অকল আৰু এটা ভিডিঅ'ৰ পিছত আমাৰ ৰেখা আৰু কোন পাঠটো শেষ হ'ব তাৰপিছত আমি ত্ৰিভোজ আৰু ইয়াৰ ধৰ্মপাঠটো আলোচনা কৰিম তোমালোকে ভিডিঅ'বোৰ ভালদৰে চাই থাকিবা আৰু যদি এইকেইটা প্ৰশ্নৰ উত্তৰখিনিত তোমালোকৰ কিবা সোকোজা আছে সেইবোৰ মোৰ কমে মোক কমেণ্ট কৰি জনাব পাৰিবা হোৱাটছআপ নাম্বাৰটো ইণ্টাৰ ভিডিঅ'টো দিয়া থাকিব তাতে তোমালোকে সুধিব পাৰিবা তোমালোকে ভালদৰে পঢ়া শুনা কৰি থাকিবা ভিডিঅ'বোৰ চাই থাকিবা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিবা সকলোকে শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ